তোমালৈ। আজি মই নতুনকৈ অনুভৱ কৰিলোঁ মোৰ জীৱনত তোমাৰ স্থিতিৰ সহজ গাম্ভীৰ্য। গাম্ভীৰ্য আৰু সেই স্তব্ধবাক স্নিগ্ধতা ভূগৰ্ভৰ জলৰাশীৰ সৈতেহে তুলনীয়। স্থিতি নহয়, স্থিতি নহয় জুয়ে পোৰা জীৱনত সেই বিচৰণশীল ব্যাপ্তি, য'ত দিনৰ পোহৰ আৰু ৰাতিৰ আন্ধাৰ সমানে নিৰৰ্থক। তাতোকৈ নিৰৰ্থক মোৰ অতুল আয়ুৰ কামনা। আয়ুৰ পোহৰে দূৰৰ আন্ধাৰ নেদেখে, কেৱল তোমাৰ প্ৰেমৰ অৰ্থই, তোমাৰ কেৱল প্ৰেমৰ অৰ্থই বহু জোন বেলি তৰাৰ শেহত জীৱনৰ এটা অৰ্থ কৰিলে। অলপ অস্পষ্ট যদিও অলপ হাস্যকৰ, তথাপি জীৱনৰ এটা অৰ্থ কৰিলে মধুৰ মাধুৰিমাময়।